হয় ঘটনা ছাব্বিছ জানুৱাৰী যি আচলতে মোমাণ্টিক ঘটনা সংঘটিত হৈছিল তিনিচুকীয়া ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কাষত থকা যি স্কাইলেণ্ড নামৰ যিখন আচলতে ৰিজৰ্ট অস্থায়ী যিখন ৰিজৰ্ট সেইখন ৰিজৰ্ট আচলতে লখিমপুৰ নাওবৈচাৰ পংকজ গগৈত প্ৰায় তিনিশ ফুট উচ্চতাৰ পৰা পেৰাগ্লাইডিং কৰি থকাৰ সময়ত আচলতে খহি পৰিছিল তাৰপিছত মৃত্যুমুখত পৰিছিল আজিও কিন্তু ছাব্বিছ জানুৱাৰীৰ পৰা আজি চৈধ্যটা দিন অতিক্ৰম কৰিলে পোন্ধৰটা দিন পোন্ধৰ দিনত ভৰি দিলে তাৰপিছতো কিন্তু পৰিয়ালৰ লোকে আচলতে এতিয়াও ন্যায় বিচাৰি আহিবলগীয়া হৈছে লখিমপুৰৰ পৰা আহি তিনিচুকীয়াত উপস্থিত হৈছিল তেখেতৰ পিতৃ আছে পিতৃৰ পৰা আমি ভাষ্য ল'ম যিহেতু চৈধ্যটা দিন ইতিমধ্যে অতিক্ৰম কৰিলে তাৰপিছতো আচলতে পংকজ গগৈ যি ন্যায় আপোনাৰ পুত্ৰৰ যি ন্যায় পাব লাগিছিল এই ক্ষেত্ৰত আচলতে আপুনি তাৰ পৰা লখিমপুৰৰ পৰা আহিবলগীয়া হৈছে এই তদন্তৰ প্ৰক্ৰিয়াটো ইতিমধ্যেই দণ্ডাধিক পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছিল তিনিচুকীয়া জিলা প্ৰশাসনে তাৰপিছত আপোনালোকৰ লগত তিনিচুকীয়া জিলা প্ৰশাসনৰ এতিয়া কেনেধৰণে আচলতে কথা বতৰা হৈ আছে বা তদন্ত কেনেকুৱা আগবাঢ়িছে বুলি এই কি পাইছে আচলতে তদন্ত কিমান আগবাঢ়িছে বুলি ভাবিছে আমিতো তেনেধৰণে তদন্ত আগবাঢ়িছে বুলি ভবা নাই কিন্তু আশা ৰাখিছোঁ যাতে যিকেইজন লোকে এইটো ঘটনা ঘটালে তেওঁলোকে যাতে উচিত শাস্তি পায় আৰু ন্যায় লাগে এতিয়া ন্যায় তদন্ত যে কিমান আগবাঢ়িছে আমি সঠিককৈ জনা নাই যিহেতুকে কালি আমাৰ সকাম নিকাম গৈছে গতিকে আমি তদন্তৰ কথাটো ভাল ধৰণে নাজানো যেতিয়া আমি আচলতে দণ্ডাধীশ যিগৰাকী আছিলে মন্দিৰ বৰকাকতি তেখেতক আমি যোগাযোগ কৰিছিলোঁ তেতিয়া কৈছিলোঁ যে পৰিয়ালৰ লোকৰ যিসকল লোক আছে ইয়াত আচলতে সাক্ষী প্ৰদান কৰিব পাৰিব আৰু যিসকল প্ৰত্যক্ষদশী আছিল তেখেতৰ লগত আপোনাৰ পুত্ৰৰ লগত যি আহিছিল সাক্ষী প্ৰদান কৰিছে আপোনাৰ পৰিয়ালৰ লোকৰ পৰা কিবা ভাষ্য গ্ৰহণ কৰিছে নেকি এতিয়ালৈকে নাই লোৱা কিন্তু সাক্ষীকেইজনৰ পৰা কিবা লৈছে বুলি অলপ গম পাইছোঁ কিন্তু পৰিয়ালৰ লোকৰ পৰা একো বিচৰা নাই হয় কি ক'ব আচলতে গোটেই ঘটনাটো আচলতে যেতিয়া আপোনাৰ পুত্ৰ পংকজ গগৈ আহি এই পেৰাগ্লাইডিং কৰিছিলহি তেতিয়া কিন্তু এই যিখন ইস্কাইলেণ্ড নামৰ যিখন ৰিজৰ্ট আছিল অস্থায়ী যিখন ৰিজৰ্ট সেইখন ৰিজৰ্টত আচলতে তেনেধৰণৰ আচলতে গাইড থাকিব লাগিছিল পেৰাগ্লাইডিং কৰিবৰ সময়ত কোনো ধৰণৰ গাইডৰ অবিহনে এনেবোৰ কাৰ্য সংঘটিত কৰি আছে বা তেনেধৰণৰ এক কেৱল মাত্ৰ পইচা মুনাফাৰ বাবে টকাৰ মুনাফাৰ বাবে জীৱনক জীৱনকো আচলতে সেৱক জ্ঞান কৰি মানুহৰ জীৱনক লৈ হেতালি খেলিছিল তেনেধৰণৰ অস্থায়ী যিসমূহ ৰিজৰ্ট সেইবোৰ ৰিজৰ্টৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আপুনি ভাবে বা প্ৰশাসনক কেনে কি আহ্বান জনাব এইটো প্ৰশাসনক আমি আহ্বান জনাব বিচাৰোঁ যে এনেকুৱা ধৰণৰ যাতে অবৈতনিক অৰ্থাৎ চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত অনুসৰ অনু যিবিলাক স্কাইলাভ চলে চলাই আছে সেইবিলাক যাতে বন্ধ কৰে আৰু ভৱিষ্যতে যাতে এনেকুৱা এজন আৰু এটা পংকজ গগৈ মৃত্যু নহয় তাৰ কাৰণে চৰকাৰী ব্যৱস্থা ল'ব লাগে আৰু ন্যায়িক যিকেইজনে এই ঘটনাত জড়িত বা এই কামখিনি কৰাত উচ্চ উচ্চতনি দিছিল তেখেতলোকক যাতে উচিত শাস্তি দিব লাগে এইটো আমি বিচাৰোঁ এয়া আচলতে পিতৃভাষ্য আমি তেখেতৰ লগত আৰু আছে লোক মন্তব্য ল'ম যিহেতু এই গোটেই ঘটনা ধৰণৰ আপোনালোকে আজি আচলতে ন্যায় বিচাৰিছে তিনিচুকীয়া জিলা প্ৰশাসনৰ কাষত কি আহ্বান জনাব তিনিচুকীয়া জিলা প্ৰশাসনক কেনেধৰণে প্ৰথম কথা হ'ল স্কাইলেণ্ড ৰিজৰ্টখন যে অবৈধ ইয়াৰ প্ৰমাণ আমাৰ অসম চৰকাৰৰ প্ৰভাৱশালী আৰু দায়িত্বশীল মন্ত্ৰী তিনিচুকীয়াৰ গাৰ্জিয়ন মন্ত্ৰী অতুল বৰাদেৱে এখন নিৰ্দেশনা দিছিল যে এইটো এনকুৱাৰী কৰক আৰু ইয়াত এই স্কাইলেণ্ট বন্ধ কৰক প্ৰায় এবছৰ হ'ল কিন্তু ইমান প্ৰভাৱশালী এজন মন্ত্ৰীয়ে দিয়া এই নিৰ্দেশনা আজিলৈকে কাৰ্যকৰী নোহোৱাৰ কি থাকিব পাৰে সেইকাৰণে আমি বিচাৰিছোঁ যে ন্যায় প্ৰদান কৰক ন্যায় এইটোত এইটো ক্ষেত্ৰত বিচাৰিছোঁ যে দ্বিতীয় এগৰাকী পংকজ গগৈ হ'ব নালাগে আমাৰ অসমীয়া ল'ৰাখিনি যাতে দ্বিতীয় এগৰাকী পংক পংকজ গগৈদৰে জীৱন আহুতি দিবলগীয়া নহয় তাৰ বাবে আমি ন্যায় বিচাৰিছোঁ চৰকাৰৰ ওচৰত বিচাৰিছোঁ সংশ্লিষ্ট কৰ্তৃপক্ষৰ ওপৰত আমি দাবী জনাইছোঁ লগে লগে কি তদন্ত হ'ল আৰু পুলিচ থানাই কেনেকৈ আগবাঢ়িছে এই বিষয় লৈ আমি আজিলৈকে যোৱা নাছিলোঁ যিহেতু আমাৰ সামাজিক কাম কাজখিনি হৈ উঠা নাছিল কালি হৈ উঠিছে আজিৰ পৰা আমি তদন্ত কেনেকৈ আগবাঢ়িছে খৰতকীয়া হৈছে নে নাই কেনেধৰণৰ কৰিব লাগে আমি পুনতমে আগবাঢ়িম এই ক্ষেত্ৰত নিশ্চিতভাৱে তিনিচুকীয়া জিলা প্ৰশাসনে বা আৰক্ষী যি প্ৰশাসন সেই প্ৰশাসনে আপোনালোকৰ পৰিয়ালৰ লগত আচলতে এতিয়া দিন ইতিমধ্যে অতিক্ৰম কৰিলে কিবা যোগাযোগ কৰিছিল নেকি তদন্তৰ ক্ষেত্ৰত কিবা কৰিছোঁ আমি বাতৰি কাকতযোগে পাইছোঁ যে মনজিত বৰকাকতি ছাৰে নেতৃত্বত এখন তদন্ত কমিটি ডি চি ছাৰে গঠন কৰি দিছে আৰু ইতিমধ্যে তেখেতে সেইটোত আগবাঢ়িছে কিন্তু তেওঁৰ লগত যিকেইজন আহিছিলে তিনিজন ল'ৰা পংকজ গগৈৰ লগত তেওঁলোকৰ সাক্ষী ল'লে লিখিত আকাৰে তাৰ বাহিৰে ঘৰৰ কোনো মানুহৰ লগত যোগাযোগ হোৱা নাই না পুলিচ থানাই কৰিছে না তদন্ত কমিটি কাকতি চাই কৰিছে গাৰ্জেনৰ লগত এতিয়ালৈকে কোনো যোগাযোগ কৰা হোৱা নাই নিশ্চিতভাৱে আচলতে এই পৰ্যন্তলৈকে পৰিয়ালৰ লোকৰ কোনো ধৰণৰ আচলতে যোগাযোগ কৰা নাই এয়া আচলতে প্ৰমাণ হৈ পৰিছে নেকি যে তদন্তৰ প্ৰক্ৰিয়া আচলতে লেহেমীয়া হৈছে নেকি বিশেষকৈ এটা কথা ক'ব লাগিব যে পেৰাগ্লাইডিং কৰি থকা সময়ত পংকজ গগৈ যেতিয়া মৃত্যুমুখত পৰিছিল ছাব্বিছ জানুৱাৰীৰ দিনটোত তাৰপিছত অতি প্ৰভাৱশালী সঞ্জয় দাস নামৰ যিগৰাকী আছিল আৰু প্ৰসন্ন দাস আছিল দুয়োগৰাকী কিন্তু ৰাজনৈতিক প্ৰভাৱশালী বা ৰাজনৈতিক প্ৰভাৱৰ বাবে হাৰি যাব নেকি আজি পৰ্যন্ত সেই দুয়োগৰাকী লোকক পংকজ সঞ্জয় দাস আৰু প্ৰসন্ন দাসক কিন্তু তিনিচুকীয়া জিলা প্ৰশাসনে সোধ পোছ কৰিবলৈ আচলতে মাতিবলৈ সাহস গোটাব পৰা নাই কিয় সেইবাবে আচলতে এতিয়া গোটেই ঘটনাটো এটা ৰহস্যজনক হৈ পৰিছে যে সাৰি যাব নেকি গোটেই তদন্তৰ আওতালৈ নাহিব নেকি তেনেধৰণৰ বিষয়বোৰ এতিয়া চৰ্চিত হৈ পৰিছে গতিকে তিনিচুকীয়া জিলা প্ৰশাসনে তেনেধৰণে যদি তদন্ত প্ৰক্ৰিয়া আগবঢ়ায় নিশ্চিতভাৱে আৰু অনাগত সময়ত কিন্তু তেনেধৰণৰ বহু পংকজ গগৈ মৃত্যুমুখত পৰিব আৰু স্কাইলেণ্ডৰ দৰে আচলতে অবৈধ যিসমূহ ৰিজৰ্ট সেইসমূহ ৰিজৰ্ট যদি বন্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ নকৰে অনাগত সময়ত তেনেধৰণৰ ঘটনাই যে পুনৰাবৃত্তি নহ'ব তাৰ কোনো নিশ্চয়তা নাই গতিকে তিনিচুকীয়া জিলা প্ৰশাসনক আমিও এই এই ক্ষেত্ৰত আচলতে উচিত তদন্ত কৰি যি শাস্তি প্ৰদান কৰিব লাগে সেয়া আমি আশা কৰিছোঁ কিন্তু আন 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 সংগঠনসমূহ আছে তেখেতলোকৰ আমি মন্তব্য ল'ম কি ক'ব লাচিত সেনা আছে আমাৰ লগত যিহেতু গোটেই ঘটনাটো আপোনালোকে আমি প্ৰথমৰ পৰা আচলতে বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ তাৰ ক্ষেত্ৰত সঞ্জয় দাস আৰু প্ৰসন্ন দাসক আজিও কিন্তু তিনিচুকীয়া জিলা প্ৰশাসনে সোধ পোছ কৰিবলৈ মাতিবলৈ সাহস গোটাব পৰা নাই বা আনিব পৰা নাই আজি পৰ্যন্তলৈকে কিয় আচলতে এনেধৰণৰ লেহেমীয়া হৈছে নেকি বা তদন্ত প্ৰক্ৰিয়া কি হ'ব বুলি ভাবে নিশ্চয়কৈ মই প্ৰথমেই পোনপ্ৰথমেই তিনিচুকীয়া জিলা একাংশ সাংবাদিকক শ্ৰদ্ধা সাংবাদিক বন্ধুসকলক মই ধন্যবাদ দিম এটা মৰ্মান্তিক ঘটনা যি ছাব্বিছ জানুৱাৰী তাৰিখে ইয়াত সংঘটিত হ'ল স্কাই নামৰ স্কাই লেণ্ড নামৰ যিখন ৰিজৰ্টত তাৰ ধাৰাবাহিক তেওঁলোকে প্ৰচাৰ কৰি আছে আৰু কিন্তু এটা দুৰ্ভাগ্যজনক কথা যে আজি ছাব্বিছ জানুৱাৰীৰ পৰা চৈধ্য দিন উকলিল কিন্তু পৰিয়ালৰ লোকসকলে ন্যায়ৰ আশাত তেওঁলোকে আছে কিন্তু ন্যায় তেওঁলোকে পোৱা নাই বুলিয়ে ক'ম কাৰণ চৈধ্য দিন দিন ধৰি দুজন আছামী কিদৰে পলাতক আছে ইতিমধ্যে আমি গম পাইছোঁ যে এজন এজন আছামীয়ে ইতিমধ্যে তেওঁ জামিন লাভ কৰিছে বুলি আমি বিশেষ সূত্ৰপ্ৰমখেদি কিছুমান কথা গম পাইছোঁ কিন্তু ইমান ব্যাগুম অসম আৰক্ষী থকাৰ পিছতো যে চৈধ্য দিনৰ দিন উকলি যোৱাৰ পিছতো তেওঁক কিদৰে থানাত আজি সোধ পোছাৰ বাবেই তেওঁক মাতিব পৰা নাই এইটো এটা ডাঙৰ বিষয় ইয়াত আমি নিশ্চিতভাৱে আমি এতিয়া গম পাইছোঁ যে এইটো এটা ৰাজনৈতিক হেঁচাৰ কাৰণেই চাগে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পালে আৰু লগতে দুখীয়ে আজিলৈকে থানাত উপস্থিত হ'ব পৰা নাই নিশ্চিতভাৱে আচলতে এই গোটেই বিষয়বোৰ তিনিচুকীয়া জিলা প্ৰশাসনে হওক বা আৰক্ষী প্ৰশাসনে নিশ্চিতভাৱে এটা সুস্থিৰ তদন্ত বিচাৰিছে পৰিয়ালৰ লোক আহি যিহেতু আজি আহি উপস্থিত হৈছে আৰু অনাগত সময়ত কেনেদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিহে সি আচলতে লক্ষণীয় হ'ব যিহেতু আজি পৰ্যন্ত চৈধ্যটা দিন অতিক্ৰম কৰাৰ পিছতো কিন্তু সঞ্জয় দাস আৰু প্ৰসন্ন দাসক তিনিচুকীয়া আৰক্ষী প্ৰশাসন কাষলৈ আচলতে মাতিব নোৱাৰাটো কিন্তু চৰম দুৰ্ভাগ্যজনক আৰু তেনেধৰণৰ এইবাবে আচলতে আমি স্কাইলেণ্ড নামৰ যিখন ৰিজৰ্ট সেইখন ৰিজৰ্টৰ কোনো ধৰণৰ অনুমতি তাত নাছিল আৰু কোনো ধৰণৰ গাইডৰ অবিহনে তেনেধৰণৰ পেৰাগ্লাইডিঙৰ দৰে যিসমূহ খেল আৰু খেলসমূহ আচলতে খেলাই গৈছিল আৰু জীৱন এয়া আচলতে সেইটো প্ৰথম ঘটনা নাছিল পংকজ গগৈ ঘটনাটো আচলতে শেষ পৰ্যায়ৰ ঘটনা চৰম ঘটনা সংঘটিত হৈছিল আৰু তাৰ পূৰ্বেও দুটা ঘটনা সংঘটিত হৈছিল আৰু বহুত ৰাইজে অভিযোগ অভিযোগ উখাপন কৰি আহিছিল বা তিনিচুকীয়া জিলা প্ৰশাসনক অভিযোগ দিছিল বিভাগীয় এগৰাকী মন্ত্ৰী তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ যি পিতৃ হিচাপে যি আচলতে মন্ত্ৰী আছিল অতুল বৰা সেই মন্ত্ৰীগৰাকীয়েও তদন্ত কৰি সেইখন স্কাৰলেণ্ড বন্ধ কৰাৰ দাবী জনাইছিল বা নিৰ্দেশ দিছিল সেই নিৰ্দেশকো আচলতে তিনিচুকীয়া জিলা প্ৰশাসনে ভেঙুচালি কৰি তাৰপিছত এক যি ঘটনা মৰ্মান্তিক ঘটনা সংঘটিত হ'ল তাৰে যে প্ৰমাণ কৰিলে অনাগত সময়ত আৰু যে পংকজ গগৈৰ দৰে বহু লোক মৃত্যুমুখত পৰিব যদিহে অনাগত সময়ত এনেদৰেই তিনিচুকীয়া জিলা প্ৰশাসনৰ যদি তদন্ত প্ৰক্ৰিয়া লেহেমীয়া হয় তেন্তে নিশ্চিতভাৱে আৰু বহু ঘটনা সংঘটিত হোৱাৰ স্থল আছে